মাজুলীৰ প্ৰধানৰ মূল সমস্যাসমূহৰ ভিতৰত স্বাস্থ্য সেৱাৰ সমস্যাৰ এক অন্যতম সমস্যা, কাৰণ অতীজৰে পৰা মাজুলীবাসীয়ে বিভিন্ন দাবী উত্থাপন কৰি আহিছে স্বাস্থ্য বিভাগৰ উন্নয়নৰ কাৰণে, স্বাস্থ্য বিভাগৰ উন্নতিৰ কাৰণে। আৰু বৰ্তমান সময়ত মাজুলীৰ বানৰ পাছতে আচলতে বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে, বিশেষকৈ শিশুসকলৰ মাজত বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে। কিন্তু বৰ্তমান সময়ত আচলতে যদি আমি চাওঁ যে জিলা চিকিৎসালয়খনত 21গৰাকী চিকিৎসকৰ বিপৰীতে মাত্ৰ 5গৰাকী চিকিৎসকে এই জিলা চিকিৎসালয়খন পৰিচালনা কৰি আছে, আৰু তাৰে ভিতৰত এগৰাকী চকু ৰোগ বিশেষজ্ঞ, এগৰাকী ENT বিশেষজ্ঞ, এগৰাকী এনেস্থেছিয়াৰ বিশেষজ্ঞ আৰু এগৰাকী গাইনী বিশেষজ্ঞ, স্ত্ৰীৰোগ বিশেষজ্ঞ। গতিকে এই কেইজনৰ বাহিৰে ইয়াত কোনো ধৰণৰ বিশেষজ্ঞ চিকিৎসক নাই, নাই শিশু ৰোগ বিশেষজ্ঞ। কিন্তু বৰ্তমান সময়ত শিশুসকলক লৈ এনেদৰে যি বিভিন্ন স্থানৰ ৰোগীয়ে ভিৰ কৰিছেহি, আৰু বৰ্তমান সময়ত আচলতে চিকিৎসক নিযুক্তিৰ ক্ষেত্ৰত মাজুলীবাসীয়ে বহুবাৰ দাবী উত্থাপন কৰি আহিছে, বহুবাৰ চৰকাৰক আবেদন নিবেদন কৰি আহিছে, কিন্তু বৰ্তমানলৈকে চৰকাৰে সেই সময়ত সেই বিষয়ত আচলতে কাণসাৰ দিয়া নাই বুলি সকলোৱে অভিযোগ উত্থাপন কৰিছে। ইয়াৰ সমান্তৰালভাৱে যি দুগৰাকী চিকিৎসক এইবাৰ চিকিৎসকসকলৰ নিযুক্তিত 5গৰাকী চিকিৎসক মাজুলীত নিযুক্তি দিছিলে, তাৰে মাত্ৰ 2গৰাকীয়েহে ইয়াত আহি যোগদান কৰিলেহি, 3গৰাকীয়ে যোগদান নকৰিলে। আৰু বৰ্তমান সময়ত মাজুলী জিলা চিকিৎসালয়খনত মাত্ৰ 5গৰাকী চিকিৎসকে পৰিচালনা কৰি আছে, য'ত 21গৰাকী চিকিৎসক থাকিব লাগে, এগৰাকী ছাৰ্জন থাকিব লাগে, কিন্তু ছাৰ্জন এগৰাকী ছাৰ্জনো নাই। ইয়াৰ লগতে চিকিৎসকৰ নাটনিৰ বাবেই বৰ্তমান সময়ত বিভিন্ন স্থানৰ লোকে ইয়াত আহি ইয়াত সমস্যাৰ সন্মুখীন হৈছেহি। আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে বিভিন্ন সময়ত আচলতে মাজুলীলৈ চিকিৎসক আহিব নিবিচাৰে বুলি কোৱা হয়, কিন্তু বৰ্তমান সময়ত ৰাইজে যি দাবী উত্থাপন কৰিছে, ৰাইজে যি অনুৰোধ কৰি আহিছে চৰকাৰক যে পৰ্যাপ্ত চিকিৎসক ইয়াত প্ৰদান কৰিব লাগে, অকল গড়মূৰ জিলা চিকিৎসালয়খনতে নহয়, জেংৰাইমুখ যি আদৰ্শ চিকিৎসালয় আছে, কমলাবাৰী যি সামূহিক চিকিৎসালয় আছে, চিকিৎসালয় আছে, সেইসমূহতো আচলতে চিকিৎসকৰ নাটনি। আৰু বৰ্তমান সময়ত ভিতৰৰ দৃশ্য মই যদি দেখুৱাওঁ পুনৰবাৰ যে ইয়াত দীঘলীয়া শাৰী, কাৰণ বানৰ পাছতে বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছে আৰু শিশুসকল বিশেষকৈ আক্ৰান্ত হৈছে। এই সময়ত এগৰাকী শিশু ৰোগ বিশেষজ্ঞ ইয়াত অতি প্ৰয়োজনীয় আছিলে, কিন্তু বৰ্তমানেও সেই এগৰাকী শিশু ৰোগ বিশেষজ্ঞ বৰ্তমানলৈকে ইয়াত প্ৰদান কৰিব পৰা নাই, চিকিৎসক নাই চিকিৎসালয়খনত, 21গৰাকী থাকিব লাগে, মাত্ৰ 5গৰাকী আছে। হয় হয়, আপোনাৰ আমাৰ ইয়াত গড়মূৰ চিকিৎসালয়খন আজি হোৱা বহুদিনেই হৈ গ'ল, আজি প্ৰায় 18 বছৰ 19 বছৰ দিন অতিক্ৰম কৰিলে ইয়াৰখন হস্পিটেল আমাৰ ইয়াত স্থাপিত হোৱা বা হেৰি হৈ যোৱাৰ কাৰ্যক্ৰম হোৱাৰ। কিন্তু অতি দুখৰ কথা যে আজি হস্পিটেলখনত আমি 21গৰাকী মানে চিকিৎসকৰ থাকিব লাগিছিল, কিন্তু তাৰ জেগাত আজি 5গৰাকী চিকিৎসকৰে সম্পূৰ্ণ কাৰ্যসূচী চলাবলগীয়া হৈছে। বিশেষকৈ আপুনি ইয়াত মেডিচিনৰ বিশেষজ্ঞ বা তেনেকৈ থাকিব লাগিছিল, কিন্তু তাত থকা নাই। কিন্তু আৰু ইয়াত যেনেকৈ ধৰক এক্সৰে ডিপাৰ্টমেণ্টৰ আছে, কিন্তু নামত আপোনাৰ হেৰি আছে, এই লেবৰেটৰীৰ বস্তু আছে, কিন্তু চব কাৰ্যক্ৰম বস্তু আছে, কিন্তু কি হ'ল চলাবৰ কাৰণে ইয়াত অপাৰেটৰ নাই বা ইয়াত আপোনাৰ ধৰক ডক্টৰৰ বা সুব্যৱস্থা নাই। আমি আপোনালোকৰ জৰিয়তে আমি ইয়াত সাধাৰণ ৰাইজ হিচাপে হেৰি কৰোঁ যে চৰকাৰক, স্বাস্থ্য বিভাগৰ চৰকাৰৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা ব্যক্তিসকলক আমি জনাওঁ যে ইয়াত আমাৰ ইয়াত চিকিৎসক তথা আমাৰ এই কাৰ্যক্ৰম কৰিবৰ কাৰণে মেচিনবিলাকৰ কাৰণে অপাৰেটৰ দি আমাক সকলোকে মাজুলীবাসী ৰাইজক কৃতজ্ঞ কৰিব বুলি আপোনালোকৰ জৰিয়তে আমি কামনা কৰিছোঁ। নিশ্চিতভাৱে মাজুলীবাসী ৰাইজৰ কাৰণে পৰ্যাপ্ত চিকিৎসক নিযুক্তি দিব লাগে। বিভিন্ন ৰোগ হৈছে, বাচ্চাটোৰ কি ৰোগ হৈছে? এই মাহটো জ্বৰ হৈ আছে, চিকিৎসক পাইছে পাইছে, এইটো লাইন পাতি আছে। নিশ্চিতভাৱে চিকিৎসক অতি কম হোৱাৰ বাবে বৰ্তমান সময়ত এনেদৰে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু চৰকাৰে বৰ্তমান সময়ত চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰাৰ পাছতো বৰ্তমানলৈকে আচলতে যি যেনেদৰে পৰ্যাপ্ত চিকিৎসক দিব লাগে, বৰ্তমানলৈকে যেনেদৰে চিকিৎসকৰ নিযুক্তিৰ ক্ষেত্ৰত চৰকাৰে কাম কৰিব লাগে সেইসমূহ কৰা নাই। ইয়াক সমান্তৰালভাৱে মাত্ৰ 5জন চিকিৎসকে এতিয়া বৰ্তমান সময়ত জিলা চিকিৎসালয়খন পৰিচালনা কৰিবলগীয়া হৈছে, কাৰণ আজি এইবাৰ চিকিৎসক নিযুক্তিত 5গৰাকী চিকিৎসক মাজুলীত নিযুক্তি দিয়া হৈছিল চৰকাৰৰ ফালৰ পৰা, তাৰো মাত্ৰ 2জনে যোগদান কৰিলে, 3জনে ইয়াত যোগদান নকৰিলে।
গতিকে এই ক্ষেত্ৰত চৰকাৰে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যদিও বানৰ পাছত বৰ্তমান সময়ত মাজুলীবাসী সমস্যাৰ সন্মুখীন হৈছে কাৰণ চিকিৎসালয়সমূহত নাই পৰ্যাপ্ত চিকিৎসক নাই উপযুক্ত আন্তঃগাঁথনি গতিকে এনে সময়ত সকলোৱে এটাই আহ্বান জনাইছে চৰকাৰলৈ যাতে ইয়াত পৰ্যাপ্ত চিকিৎসক নিযুক্তি দিয়ক বিশেষজ্ঞ চিকিৎসক নিযুক্তি দিয়ক আৰু যিসমূহ আচলতে আল্ট্ৰাচাউণ্ড বা যি ৰেডিঅ'লজিষ্টৰ কথা কোৱা হৈছে সেইসমূহ টেকনিকেল যিসমূহ ষ্টাফ সেইসমূহ নিযুক্তি দিব লাগে কাৰণ মাজুলীৰ চিকিৎসা খণ্ডটোৰ উত্তৰণৰ ক্ষেত্ৰত মাজুলীবাসীয়ে যেনেদৰে আহ্বান কৰি আহিছিল সেই আহ্বানক যেন বৰ্তমান সময়েও চৰকাৰে গুৰুত্ব প্ৰদান কৰা নাই আৰু জিলা চিকিৎসালয়খন মাত্ৰ 5 গৰাকী চিকিৎসকে বৰ্তমান পৰিচালনা কৰি থাকিবলগীয়া পৰিৱেশ হৈছে।